হাই বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰিছোঁ আপোনালোক ভালে আছে, ময়ো ভালে আছোঁ। মই যদিহে আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া 1 বাজিছে, মানে মই বেটীক স্কুলৰ পৰা আনি ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি লৈছোঁ, যিহেতু বেটীহঁতৰ এক্সাম চলি আছে। আৰু কালি মায়ে আৰু মই সন্ধিয়া নাঙল দিয়া পিঠা বনাইছিলোঁ, যিহেতু আমাৰ খেতি শেষ কৰাৰ পৰা বনোৱাই হোৱা নাই। আৰু আমিনো নাঙল দিয়া পিঠা কেনেকৈ বনাওঁ তাকে আপোনালোকক অকণমান দেখুৱাবলৈ বুলি ভিডিঅ' কৰি ৰাখিলোঁ। তেন্তে বলক তেন্তে দেৰি নকৰি মোৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ। আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে, প্লিজ তেওঁলোকে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। তেন্তে বলক দেৰি নকৰি ভিডিঅ'টো চাওঁ। হালধি অলপ দি থৈছে মায়ে, এইফালে নিমখতে মাছ, তৰাপাত হ'লে বেছি ভাল। আমাৰ তৰাপাত নাই কাৰণে কলপাতকে নিছে, এইফালে মায়ে এতিয়া খাব। এতিয়া মই ভিডিঅ' কৰিম, দেখাম আপোনালোকক, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মায়ে হানিব লৈছে, মাক নেদেখাব কৈছে দেই, সেইকাৰণে দেখা নাই, নহ'লে দেখাব পাৰিলোহেঁতেন। এইফালে ধুনীয়া চালনী আনি থৈছে নাঙল ধৰা পিঠা থ'বৰ কাৰণে। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায়, যিসকলে আৰু নতুনকৈ চাই আছে তেওঁলোকে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে মোৰ ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। এইফালে মায়ে হানি আছে পিঠা, আমাৰ ধনু পুৰা উৎপাত কৰি ফুৰিছে। আপোনালোকে নাঙল ধৰা পিঠা কোনে কোনে খাই ভাল পায় জনাবচোন। তৰাপাত হ'লে যিহেতু বেছি ভাল, মানে গোন্ধটো ওলায় নাঙল ধৰা পিঠা। এইফালে হানি আছে, একদম পুৰা 2 হাত লগাই আছে। মই সদায় বিধেহে কৰি আছোঁ দেই। এইফালে কলপাতখিনি এইখিনি দিনত শুকুৱাই থৈছিলে ন, অলৰেডি শুকাই থৈছিলে লেৰি দিবৰ কাৰণে, নহ'লে ফাটি যায়। সেইকাৰণে মই এইফালে আছোঁ, তাহাঁতৰ বহুত ভালকৈ আছে নাই, আন্ধাৰ দেখিছে। মাছটো দেখাবলৈ মানা কৰিছে নহয়। এইফালে মায়ে পুৰা হানি আছে, এইফালে আমাৰ পিঠা সানি হৈ গ'ল, এতিয়া কলপাতত বান্ধি আছে, এতিয়া এনেকৈ টঙালে বান্ধি দিব। কাটি দে কৈ আছে দে, ভিডিঅ' কৰিবলৈ মানা কৰিছে, মই মনে মনে এইবিলাক কৰি আছোঁ আৰু। পাতখিনি ভালদৰে নেৰেলিলে কৈছে, সেইকাৰণে ফাটি ফাটি গৈছে কৈছে, বনাই আছে। ফেলে পাতখিনি যিহেতু নেৰিলে, সেইকাৰণে আকৌ দেউতাই এইখিনি গেছত দি অলপ অলপ লেৰেলাই আছে, অকণমান দেখাই দিছোঁ তাকো আপোনালোককো। এইফালে আমাৰ মুনু পিঠা খাবলৈ আহিছে, মুনু পিঠা খাবলৈ আহিছে ন, এইফালে মুনুৱে খাই মুনু হাই মুনু পলাইছে, ই পলাইছে।
আছিল আমাৰ নাঙলধৰ পিঠা বনাবলৈ বুলি গৰম পানী উতলাই থোৱা হৈছে আৰু পিঠাখিনি বনাই এতিয়া ইয়াৰ নাঙলধৰ পিঠাখিনি দি দিব লাগিব তো আপোনালোকে ভিডিওটো হেকলৈকে চাই থাকিব এফালে বেটিক ফোনটো দি মই বান্ধিবলৈ লৈছোঁ নাঙলীয়া পিঠা আৰু মই গাঁঠিটো বৰ ভালকৈ দিব নাজানো খোল খাই যায় তথাপিও মই এনেকৈ বান্ধো নাঙলীয়া পিঠা দেখিছে নাই মই বান্ধিছোঁ আৰু পিঠাখিনি টান হৈ গৈছে সেইকাৰণে মায়ে পানী দি অলপ মঠি দিব ইয়াতে আৰু এটা কথা কৈ থওঁ মই যোৱাটো ভিডিঅ' লগৰ এজনী ঘৰলৈ গৈছিলোঁ সিহঁতৰ ঘৰটো দেখি বহুতে তাইক পাৰ্চনেলকৈ ফোন কৰি কৈছে বোলে তই ঘৰটো চাফা নকৰিলি আমুক তামুক ঘৰটোলৈ কি কথা আছে মানুহৰ মন বহে ন আৰু তাই যিসকলে ভিডিঅ' চাইছে দেখিছে তাইৰ ঘৰটো ইমান পৰিপাটিকৈ ইমান সুন্দৰকৈ ৰাখিছে আৰু মোৰ ইয়াতো কমেণ্ট আহিছিলে কেইটামান যিকেইটা কমেণ্ট মই ৰিমুভ কৰিছোঁ প্লিজ তেনেকৈ নক'ব তাইৰো দুখ পাইছে মোৰো বহুত দুখ লাগিছে সেইকাৰণে মই ভিডিঅ'টো দিয়াৰ পাছতো আকৌ ইডিট কৰি কাটি দিবলগীয়া হৈছে তেনেকৈ নক'ব মানুহৰ সকলো মানে সমান আঙুলি নহয় ন পাঁচটা আঙুলি একেই নহয় আৰু তেওঁলোকে আজি ঘৰ নাই বনোৱা কালিলৈতো বনাব ন চেষ্টা কৰি আছে চ' কোৱাৰ কাৰণে কথাবোৰ বেয়া নাপাব আৰু মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব Amin.